যিজন সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ গৰাকী, যাৰ কৃপা অবিহনে গছৰ পাত এটিও লৰচৰ নহয়, সেইজন পৰমপিতা পৰম ব্ৰহ্ম নাৰায়ণৰ প্ৰতি আমাৰ ভাৱনা কেনে হোৱা উচিত, আমাৰ কেনে ভাৱনাত ঈশ্বৰ সন্তুষ্ট হয়, এই সম্পৰ্কে পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীমুখ নিশ্চিত বাক্যামৃতৰ যোগেদি শ্ৰৱণ কৰোৱা হওক। জয় কৃষ্ণগুৰু, জয় জয়তে পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌটি সেৱা জনাই কৃষ্ণগুৰু ঈশ্বৰৰ নৈব্যৰূপ পৰম আৰাধ্য গুৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত সেৱা নিবেদন কৰিছোঁ। লগতে আপোনাসৱ সমূহ শ্ৰোতা ভকতাই মাতৃৰ চৰণতো এই দাসীয়ে সেৱা জনাইছোঁ। ঈশ্বৰৰ গুঞ্জস কৰাৰ শক্তি আমাৰ নাই, আমি মাত্ৰ নিমিত্ত হৈ তেওঁৰ শ্ৰীমুখ নিশ্চিত বাক্যামৃত আপোনা হ'বলৈ বুলি আগবঢ়াবলৈ যত্ন কৰিছোঁ। ইয়াত ৰৈ যাব পৰা অনেক ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীমুখ নিশ্চিত বাক্যামৃতৰ মাজলৈ আগবাঢ়ো। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ ধৰ্মালোচনী সভাত উপস্থিত থকা এজন ভক্তই কৰজোৰে মিনতি কৰি সভক্তিৰে ক'লে, হে গুৰুদেৱ, ঈশ্বৰৰ প্ৰতি আমাৰ ভাৱনা কেনে হোৱা উচিত, দয়া কৰি আমাক জনাবনে প্ৰভু? অৱতাৰী মহাপুৰুষ পুৰুষোত্তম গুৰুজনায়ো শিষ্যজনক ক'লে, বাবা, ব্ৰহ্মা নাৰায়ণৰ প্ৰথম বৈষ্ণৱ, তাতে আকৌ নাৰায়ণে সৃষ্টি কৰা প্ৰথম জীৱ। সেইজন জগতৰ গুৰু নাৰায়ণে ব্ৰহ্মাক কৈছিল, ময়েই তোমাৰ দৰে মনুষ্য জীৱৰ একমাত্ৰ সুহৃদ, প্ৰিয়তম বন্ধু, পিতা মাতা সমস্ত, সেয়ে মোকেই একান্ত মনে ভক্তি কৰিবা, কাৰণ মই বিনে সংসাৰৰ সমস্ত লোকেই অসাৰ অসত্য। বাবা, মানুহৰ অতি আপোন অতি প্ৰিয়জনেই হ'ল ঈশ্বৰ, তেওঁই মানুহৰ প্ৰাণাধিক প্ৰিয়, জীৱনৰ মহাধন, সুহৃদ বান্ধৱ, তেওঁই পিতা মাতা সকলো। যদি মানুহে তেওঁক ভক্তি কৰিব পাৰে, তেন্তে সেইসকল লোকৰ বাবে ঈশ্বৰৰ সমান আপোন কোনো নাই, সেয়ে ভক্তিভাৱেৰে আৰু সুহৃদ বিশ্বাসেৰে ঈশ্বৰকে সদায় প্ৰাণৰ সখা বুলি ভাবিব লাগে। ঈশ্বৰৰ বাহিৰে মানুহৰ সুখ দুখৰ গৰাকী কোনো নাই। ভক্ত হ'বলৈ চাই সুকোমল মাতেৰে পৰম গুৰুজনাই ক'লে, আইহত, যেতিয়া প্ৰত্যেক মানুহে নিজকে ঈশ্বৰ পুৰুষ নাৰায়ণৰ অংশ জীৱ বুলি জ্ঞান কৰিব পাৰে আৰু নিজে জীৱ ব্ৰহ্ম বুলি বোধগম্য হয়, তেতিয়াহে তেওঁ ভক্তি ৰহস্য লাভ কৰিব পাৰে। জগতৰ গুৰু ঈশ্বৰ কৃষ্ণৰ প্ৰতি একান্ত বিশ্বাস আৰু সেৱাত নিজকে উৎসৰ্গা কৰিব পাৰিলে ৰহস্য ভক্তি লাভ কৰে। শ্ৰদ্ধা বিশ্বাস সাধনাৰ দ্বাৰা গভীৰভাৱে অধ্যয়ন কৰিলেহে ৰহস্যতত্ত্ব উপলব্ধি হয়, কিন্তু ঈশ্বৰৰ কৃপাবিনে সমস্ত বৃথা। জয় কৃষ্ণগুৰু।